সামাজিক মাধ্যমৰ বিগত সময়ছোৱাত বহক, আপুনি যাব নালাগে, এই বিষয়টোক লৈ আপুনি বিভিন্ন ধৰণৰ ফেচবুক লাইভত আহি পেলাই কয় যে মই কেতিয়া পিতৃ মাতৃক মই এৰি দিছো, সমাজখনৰ ওচৰত এৰি দিছো, মই অকলৰে থাকিলো, পিতৃ মাতৃৰ ওচৰত মই কান্দিছো, এনেকুৱা ধৰণৰ নাটকসমূহ আপোনালোকে কিয় কৰি থাকে? এনেকুৱা নাটক কৰি থাকিলে নহ'ব নহয়। আৰু আপুনি আৰু যদি নাটক নহয় আপুনি ক্ষমা খুজিবনে? কিহৰ ক্ষমা? মই যে মোৰ কোৱা কথাবিলাক যদি নাটক নহয় তেতিয়া আপুনি ক্ষমা খুজিব? ঘটনা সঁচা, আপুনি নাটক বুলি কৈছে, এইটো নাটক নহলে আপুনি ক্ষমা খুজিব? আপুনি আৰু মই যদি নাটক হয় মই আপোনাৰ ভৰিত ধৰি ক্ষমা খুজিম।